পাহাৰৰ ৰাণী চিমলালৈ গৈ আছোঁ ৰেলেৰে। এইটো এটা সাধাৰণ ৰেল যাত্ৰা নহয়। হয়, মই গৈ আছোঁ কালকাৰ পৰা চিমলালৈ, কালকা চিমলা টয় ট্ৰেইনত। এইটো এটা ইউনেস্কো প্ৰটেক্টেড ছাইট। হিমশীতল ঠাণ্ডাৰ আমেজ লৈ এই যাত্ৰা যিয়ে এবাৰ কৰিছে পুনৰবাৰ কৰিবলৈ মন কৰে। আহক এই যাত্ৰাৰ আমেজ লোৱাৰ লগে লগে জানো কিছু কথা। মই আপোনালোকক আগতে কৈছোঁ যে এইটো ৱৰ্ল্ড হেৰিটেজ ছাইট ইউনেস্কো, আৰু মই গুগলৰ পৰা বৰ্তমান ওলাই লৈছোঁ। শব্দটো শুনি লওক। অ'কে, মই গুগলৰ পৰা ওলাই লৈছোঁ যে 2008 চনত ইউনেস্কোৰ ৱৰ্ল্ড হেৰিটেজ ছাইট এইটো ঘোষণা কৰিছিলে। টানেল আহিছে, চাওক টানেলটো চাই লওক, তাৰপিছত বাকীখিনি। তো টানেলটো ওলাই আহিলোঁ, ওলাই অহাৰ লগে লগে সেইটো ছিগনেলটো দেখিছেনে? সেইটো ছিগনেল, আৰু কিমান ধুনীয়া ধুনীয়া ৱাও ষ্টেচন চাওক, ৱাও ষ্টেচন, বাৰুক ষ্টেচন। অ'কে, আপোনালোকক মই জনাওঁ যে নেটৰ পৰা পাইছোঁ যে 919টা বেণ্ড আছে, বেকা 919টা বেণ্ড আছে, 107টা টানেল আছে, সুৰংগ 107টা, আৰু 850খন ব্ৰিজ আছে। ৱাও, আচৰিত। ইয়াতে 5 মিনিট 6 মিনিটমান ৰখিব, অলপমান আহক। ইছ চাইড যাওঁ, ইছ চাইড দিয়া, উছ চাইড। অ'কে যাই অ'কে, আহক। খুব ধুনীয়া ষ্টেচন এইটো। ৱাও ষ্টেচনটো চাওক। 8 मिनट रुकेगी गाड़ी आपकी। 8 मिनट रुकेगी? ओके, এই ষ্টেচনটোত 8 মিনিট ৰখিব। তো এই খুবচুৰত, এই ধুনীয়া, ৱাও, মই কি ক'ম আপোনালোকক, ক'বলৈ মোৰ ভাষা নাই। এই ষ্টেচনটো পোৱাৰ আগতে আমি যিটো সুৰংগ পাৰ হৈ আহিলোঁ, নামটো হৈছে বাৰুক টানেল, আৰু 1.1 কিলোমিটাৰ দীঘল। 10 মিনিট সময় লাগিছে আমাৰ পাৰ হৈ আহোঁতে, আৰু এই ট্ৰেইনখনৰ স্পীডটো হৈছে 25 কিলোমিটাৰ পাৰ আৱাৰ, গতিকে অলপ শ্ল' আছে। জানে আপোনালোকে টয় ট্ৰেইন? পাহাৰৰ সৌন্দৰ্য লগতে সেই টয় ট্ৰেইন, ৱাও, জীৱন সাৰ্থক, হে ভগৱান। ইয়াতে গান এটাহে মনত পৰিছে, हुस्न पहाड़ों का ओ साहिबा, हुस्न पहाड़ों का क्या कहना के 12 महीने यह मौसम गुजारों का। हाय, कहाँ से हो? अमृतसर। ओके, হাই দিছে। অ'কে, এতিয়া আপোনালোকক দুই এটা ইয়াৰে ৰহস্যময় ঘটনা ক'ম। কেনেকুৱা ঘটনা জানেনে? এই ট্ৰেইনখনৰ কাৰণে বিশ্বৰ মানুহ আহে, এই ট্ৰেইনখনত উঠিবলৈ বিশ্বৰ মানুহ আহে। আমাৰ ট্ৰেইনখন যাবই, এইটো আগতে উঠি লওঁ, তাৰপিছত গোটেইখিনি কথা ক'ম। জন, কেনেকুৱা? मजा কেনেকুৱা কোৱা? सुंदर, উপকূল মহন্ত एकदम। তুমি কোৱা? মেগী আৰু মেগী। অ'কে, আগতে মেগী খাই লওঁ, তাৰপিছত ইয়াৰ বিষয়ে। আৰু ডিচেম্বৰ মাহত এই ৰাস্তাটোত পূৰা বৰফ, বা নৱেম্বৰৰ লাষ্টত আমি যদি আৰু 10 দিনমান পিছত যাওঁ, পূৰা বৰফ পাম ইয়াতে, পূৰা বৰফ। কিন্তু এতিয়া সেই বৰফ এতিয়া কিন্তু নাই। আৰু 10 দিন বা 15 দিন পিছত আহিলে ইয়াতে অকল বৰফ আৰু বৰফ। ৱাও, এতিয়া আমাৰ জনহঁত ক'ত গ'ল? এইটো ফটো উঠিলা নেকি? মই এটা মাৰিব নেকি? ये भाई है हरियाणा से ना? हाँ भाई। क्या नाम है भैया? वरुण। और ये भैया है भी हरियाणा से। क्या नाम है आपका? प्रवेश कुमार भाई। और भाई ठीक हो?
एकदम ठीक आपका रोहित ओके पूरा हरियाणा সেই হাৰিয়ানাৰ বন্ধু লগ পাই গৈছোঁ আমি আচলতে নৱেম্বৰ মাহত গৈছিলোঁ আৰু তেতিয়া বৰফ নাছিল কিন্তু আপুনি যদি ডিচেম্বৰ মাহত যায় বা জানুৱাৰী মাহত যায় তেতিয়াহ'লে এই গোটেই ৰাস্তাটোত বৰফেই বৰফ কেনেকুৱা ধুনীয়া লাগিব ভাবকচোন ঠাণ্ডাটো সাংঘাতিক বাহিৰত মেন্নান কলিতা এটা ষ্টেচন পালোঁ নামটো হৈছে চৌঘি এই যাত্ৰাটো ছঘণ্টীয়া আৰু ছঘণ্টীয়া যাত্ৰাত নিশ্চয় ভোক লাগিব আৰু ভোক লাগিলে আমি ক'ত খাম ভোক লাগিলে ইয়াতে 9টা হল্ট আছে মানে 9টা ষ্টেচনত ৰখে বাকীকেইটা ষ্টেচনত নৰখে এই 9টা ষ্টেচনত আমি কি খাবলৈ পাম হয়তো আমি চানা খাবলৈ পাম নতুবা আমি চাহ খাবলৈ পাম নতুবা মেগী খাবলৈ পাম ওচৰৰ এই দোকানবিলাকত গতিকে একদম চিন্তা কৰিব নালাগে তো খুব ধুনীয়া ষ্টেচন এটা পাইছোঁ আৰু এই ষ্টেচনটোত মানুহে অলপমান ৰৈছে 15 মিনিটমান ৰখিব বোলে তো চাওকচোন এই ট্ৰেইনখন লৰি আছে চাওকচোন মানুহ যেতিয়া উঠিব ন ট্ৰেইনখন লৰে মানে এনেকৈ লৰে সৰু ট্ৰেইন যে লৰি যায় ঠাণ্ডা কিন্তু বহুত ঠাণ্ডা যদিও আপুনি ৰ'দ দেখিছে ৰ'দ হ'লেও মানে বহুত ঠাণ্ডা আছে এই জেকেটত মানে ঠাণ্ডা পাইছোঁ আৰু ৰ'দ পোৱাই আছে মানুহবিলাক অলপ ইয়াতে যদি আপোনালোকে আহে ন আহিলে কিন্তু কাপোৰ কানিৰ প্ৰতি অলপমান চাব লাগিব দেই কিছু মানে গৰম কাপোৰ কিন্তু বহুতটা লেয়াৰ পিন্ধি আহিব লাগিব 4-5টামান লেয়াৰৰ গৰম কাপোৰ পিন্ধি আহিব লাগিব এই এনেকুৱা এটা পিন্ধি আহিম বুলি ভাবিলে নহ'ব তলত আমাৰ গেঞ্জি আছে গেঞ্জিৰ ওপৰত আৰু মানে বহুত কিবা কিবি আছে গতিকে আৰু যেতিয়া আকৌ গৈ থাকিম ন আগবাঢ়ি আকৌ পিন্ধিব লাগিব গতিকে সেয়া কাপোৰৰ প্ৰতি কিন্তু অলপমান সচেতন হ'ব লাগিব আপোনালোকে নিশ্চয় কেতিয়াবা চিমলা বা মানালী যাব আৰু এই ট্ৰেইনত যদি যাব খোজে তেনেহ'লে এমাহ আগতে টিকট কৰি ল'ব ইণ্ডিয়ান ৰেলৱেৰ যি IRCTC এপ আছে বা ৱেবছাইট আছে নতুবা মেক মাই ট্ৰিপৰ জৰিয়তে আপোনালোকে টিকট কাটিব পাৰে 5খন-6খন ট্ৰেইন যায় আৰু ৰাতিপুৱা 3 বজামানৰ পৰা দুপৰীয়া 12টা 10-15 মানৰ ভিতৰত এই ট্ৰেইনখিনি চলাচল কৰে নৰ্মেল চেয়াৰ কাৰত 250 টকা আৰু ফাৰ্ষ্ট ক্লাছখিনি 450-470 মানৰ পৰা ষ্টাৰ্ট হয় আৰু ভাড়াটো অলপমান আপ ডাউন হৈ থাকে গতিকে আপোনালোকে এই কথাখিনি মন কৰি ল'ব আৰু এটা ষ্টেচনত নামিছোঁ আৰু এই ষ্টেচনটোৰ পৰা আপোনালোকক ঘৰবিলাক দেখুৱাম চাওকচোন মানুহৰ সেইটো ৰাস্তা দেখিছে সেইটো এটা ৰাস্তা ঘৰবিলাক চাওক কিমান ধুনীয়া ধুনীয়া লাগে ন আৰু ওপৰতো ঘৰ আছে ওপৰতো ঘৰ তলতো ঘৰ মাজেৰে ট্ৰেইন আমাৰ যেনেকৈ আমি সমতলত থাকোঁ ঠিক তেনেকৈ পাহাৰত থকা মজাই বেলেগ ন আৰু এখন ট্ৰেইন আহিছে ক্ৰছ কৰিব চাব দেই বহুত বহুত ধুনীয়া এটা মানে মুহূৰ্ত চাব তো এনেকৈ ক্ৰছ কৰা প্ৰথমবাৰ দেখিলোঁ আমাৰ তাতে দুখন ট্ৰেইন যেতিয়া এনেকৈ মানে ক্ৰচিং হয় তেতিয়া কেনেকুৱা লাগে আৰু ইয়াতে কেনেকুৱা এটা লাগিছে হয়নে ফিলিংছটো বহুত বেলেগ ইয়াতে সৰু এখন কিবা পুতলাৰ নিচিনা আৰু এইখন পুতলাৰ নিচিনা লাগিছে আৰু বাবাও পুতলাৰ নিচিনা দিয়া আমি এটা গুহা পাইছোঁ আৰু ঠাইখনৰ নাম চামাৰ হিল লৰাই ষ্টৰি আছে তো ৱেলকাম টু চিমলা য়েছ এই টয় ট্ৰেইনতে আমি কালকাৰ পৰা চিমলা আহি পালোঁ গতিকে আপোনালোকে নিশ্চয় এই জাৰ্ণিটো বহুত উপভোগ কৰিলে আমি বহুত উপভোগ কৰিলোঁ ভিডিঅ'ৰ জৰিয়তে কিমান উপভোগ কৰিছে নাজানো বা মই কিমান দেখাব পাৰিছোঁ সেইটো নাজানো কিন্তু আহিলে কিন্তু তাতকৈ বহু গুণে বেছি উপভোগ কৰিব পাৰিব গতিকে এই যাত্ৰাটোৰ পৰা মই বিদায় লৈছোঁ আৰু আপোনালোকে কেতিয়াবা পাৰিলে আহিব খুবেই ভাল পাব আৰু ৰাস্তাবিলাক খুব ঠেক গতিকে বিদায় লৈছোঁ ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব বাই বাই